Hello everyone, welcome to Swasmita Kitchen and subscribe to my channel and press the bell icon. Hello everyone, welcome to my channel. Aji apnalokor sort loi ahis moi fried rice or eta recipe. Apnaloke jodi ghorot kiba bhat roi goise tente he bhat khini rahi hua bhat khini re ki dore apnaloke fried rice banabo moi ei recipe tu apnalokor logot share korim aru akha kor recipe tu sai apnaloke bhal pabo aru jodi bhal pai like comment koribo ji hokol notun ke ise please mor channel tu subscribe kori বলে না পাহৰিব তেনতে সাউহকছন প্ৰথমে কেনে কৰি বনাইছো প্ৰথমে এখন কেৰাহিত মই অলপ তেল দিছো আপোনালকে ৰিফাইন বা মিঠা তেল যিকোনো এটা দিব পাৰে নিজৰ ইচ্ছা অনুসৰি তাৰ পাছত মই অলপ পিয়াজ দি দিছো আৰু পিয়াজখিনি অকণমান ডাঙৰ ডাঙৰ কৰি কাটি দিছো আৰু পিয়াজখিনি অকণমান ভাজি লম মই ইয়া দেখিছেনে পিয়াজখিনি যেতিয়া কালৰটো চেঞ্জ হ'ব তেতিয়া মই অকণমান নিমখ দি দিম আৰু নিমখটো জোখমতে দিব আৰু যিহেতুকে আমি ইয়াত ভাতটো এড কৰিম তো নিমখটো আপোনালোকে সেই অনুসৰি জোখ কৰি দিব নহ'লেও অলপ পিছতো আপোনালোকে নিমখটো এড কৰিব পাৰে কোনো কথা নাই তাৰ পাছত মই হালধি দিছোঁ হালধিটো জোখমতে দিব মই আধা চামচতকৈ অলপ বেছিয়ে দিছোঁ আৰু তাৰপাছত ধুনীয়াকৈ গোটেইখিনি বস্তু মিক্স কৰি দিব তাৰপাছত মই কেইটামান শুকান জলকীয়া দিছোঁ এইটো টোটেলি অপশ্যনেল হয় জাষ্ট মোৰ ফ্লেভাৰটো আহিবৰ কাৰণে আৰু অলপ জ্বলা হ'বৰ কাৰণে মই জলকীয়াকেইটা দিছোঁ এতিয়া মই সৰু সৰুকৈ কাটি লোৱা আলু এড কৰিছোঁ আলুটো অপশ্যনেল হয় আপোনালোকে দিবও পাৰে বা যিসকলে বেয়া পায় স্কিপ কৰিবও পাৰে কোনো কথা নাই আলুখিনি দিয়াৰ পাছত মই ধুনীয়াকৈ এইখিনি ভাজি ল'ম আলুখিনি ভাজি লোৱাৰ পাছতহে মই বাকী ইনগ্ৰিডিয়েণ্টছখিনি এড কৰিম আলুখিনি ভালদৰে ভাজি ল'ব লাগিব ইয়াত নহ'লে কেঁচা কেঁচা লাগিলে বেয়া হ'ব আৰু ইয়াত দেখিছে না আলুখিনি ফ্ৰাই কৰা প্ৰায় হৈ গ'ল কালাৰটো চেঞ্জ হৈছে নিশ্চয় আপোনালোকে লক্ষ্য কৰিছে কালাৰটো চেঞ্জ হৈছে আৰু এতিয়া মই ইয়াতে কণী দিম ইয়াত দেখিছে না এক দুটা দিছোঁ আপোনালোকে নিজৰ ইচ্ছা অনুসৰি যেকেইটা যিমান লওঁ বুলি ভাবে ল'ব পাৰে আৰু মই দুটা এক দি দিছোঁ আৰু ধুনীয়াকৈ এইদৰে লৰাই দিব আৰু ধুনীয়াকৈ আলুখিনিৰ লগত মিক্স কৰি দিব গোটেইখিনি মোৰ আগতেও এটা ফ্ৰাইড ৰাইচ দিয়া ৰেচিপি আছিলে সেইটো আপোনালোকে ইচ্ছা কৰিলে চাব পাৰে আৰু এতিয়া এইখিনি ৰৈ যোৱা ভাত মই ইয়াত এড কৰি দিছোঁ ভাতখিনি আপোনালোকে হাতেৰে অলপ ভাঙি দিব মানে লদা হৈ নথকা হ'ব লাগিব লদা হৈ নথকা মানে এটা এটা হৈ থকা হ'ব লাগিব আৰু এইদৰে অকণমান অকণমানকৈ মই বনাই থোৱা ভাত যিখিনি ৰাহি হৈ গৈছিলে ৰাহি হৈ থকা ভাতখিনি এড কৰি দিছোঁ আপোনালোকে ৰাহি হৈ থকা ভাতবিলাক পেলাই দিয়ে নি বাৰু পেলাই নিদিব এইদৰে ফ্ৰাইড ৰাইচ বনাই খাব পাৰে আৰু কমেও মই 7 মিনিট মান সময় এইদৰে ফ্ৰাই কৰি ল'লোঁ গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি আৰু ফ্ৰাই কৰি লোৱাৰ পাছত কি ধুনীয়া কালাৰ এটা আহিছে আৰু ধুনীয়াকৈ হৈ গৈছে প্ৰায় আৰু এইদৰে মই ফ্ৰাই কৰি ল'লোঁ আৰু শেষত মই অকণমান নিমখ এড কৰি দিছোঁ আপোনালোকে জোখ অনুসৰি নিমখটো দি দিব যিহেতুকে ফ্ৰাইড ৰাইচ যিহেতুকে মই ভাতখিনি শেষত এড কৰিছিলোঁ সেইটো কাৰণে নিমখটো জোখমতে দিব তাৰপাছত মই অকণমান জালুকৰ গুড়ি দিছোঁ জালুকৰ গুড়ি দিলে ভাল হয় আৰু মছলাবিলাক শেষত মই এড কৰিছোঁ অকণমান মছলা গৰম মছলা এড কৰি দিব এইদৰে মছলাবিলাক শেষত এড কৰিলে মানেহে খাই বেছি ভাল লাগে আৰু গোটেইখিনি মছলা মই ভালদৰে মিহলাই ল'ম শেষত মই অকণমান ৰেড চিলি দি দিছোঁ জ্বলা হ'বৰ কাৰণে আপোনালোকে নাখালে মানে স্কিপ কৰিব পাৰে ৰেড চিলিটো আৰু ইয়াত দেখিছেনে পিঁয়াজ কাটি দিছোঁ আৰু এতিয়া মই পিঁয়াজবিলাক ডাঙৰ ডাঙৰকৈ কাটি দিছোঁ আৰু মছলাখিনি এতিয়া মই ধুনীয়াকৈ মিক্স কৰি দিম গোটেইখিনিৰ লগতে ফ্ৰাইড ৰাইচ আমাৰ ৰেডি হৈ গ'ল আপোনালোকে নিজৰ ইচ্ছা অনুসৰি যি চব্জি ভাল পায় যি ভেজিটেবলছ ভাল পায় আপোনালোকে ইয়াত এড কৰিব পাৰে মই এইকেইটাই এড কৰিলোঁ আৰু এইটো অতি সহজ হয় আৰু খুব কম সময়ৰ ভিতৰতে আপোনালোকে ৰাহি হৈ যোৱা ভাতেৰে ফ্ৰাইড ৰাইচ বনাব পাৰে এবাৰ ঘৰত বনাই খাই চাবচোন খাবলৈ বহুত বেছি টেষ্টি লাগে আৰু যিহেতুকে খুব কম সময়ৰ ভিতৰতে হৈ যায় আপোনালোকে এই ৰেচিপিটো চাই উপকৃত হ'ব বুলি আশা থাকিল আৰু ইয়াত দেখিছেনে টমেট' চচৰ লগত খাব পাৰে নহ'বা কেটচ্আপৰ লগত আৰু এডোখৰ টেঙাৰ সৈতে অলপ জলকীয়া লৈ বা যিকোনো আচাৰ অলপ লৈ আপোনালোকে এই ৰেচিপিটো এবাৰ খাই চাব আৰু যদি ভাল লাগিলে লাইক কমেণ্ট কৰিব যিসকল নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেন্তে মই পুনৰ এটা নতুন ৰেচিপি লৈ আকৌ আহি আছোঁ